মই পোনপ্রথমে আপনার ধন্যবাদ জানাব বিচার যে আপনাদের আজি আমাক এই প্ল্যাটফর্মটো দিছে, এই সুবিধাকণ দিছে যে আমি দেশৰ ভাৰতৰ হিতত যাতে কাম কৰিব পাৰোঁ। মই বহু বছৰ ধৰি এটা ৰাজনৈতিক দলৰ লগত জড়িত হৈ আছিলোঁ। মই বহুখিনি কাম কৰিছিলোঁ তৃণমূল পৰ্যায়ৰ পৰা আৰম্ভ কৰি যিমানখিনি কৰিব পাৰোঁ, আৰু সেই দলটোত থাকি পেলাই অনুভৱ কৰিলোঁ যে যিটো দল মোৰ পিতৃয়ে কৰিছিলে, মোৰ ককাদেউতাই কৰিছিলে, সেই দলটো, সেই দলৰ আইডিয়লজি কিন্তু আজি নাই। সেই দল আজি এজন ব্যক্তিৰ আশে পাশে ঘূৰি ফুৰে আৰু ৰাহুল গান্ধীৰ কেনেধৰণে ব্ৰেণ্ডিং হ'ব পাৰে, ৰিইমেজিং হ'ব পাৰে সেইটোৱে চিন্তা কৰে। তে সেই পুৰণা মহাত্মা গান্ধীৰ আইডিয়লজি থকা দল হৈ থকা নাই। দহ মাহ ধৰি মই কোনো ৰাজনৈতিক দলত নাছিলোঁ, কিন্তু মই শিৱসাগৰত মোৰ ৰাইজৰ লগতে আছিলোঁ। যেতিয়া ভাৰত জোৰো ন্যায় যাত্ৰা আম অসমত সোমালে আমগুৰিৰ পৰা, সেই সময়ত আমাৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ লগত আমি বাট চাই আছিলোঁ যে সেইদিনাখন আমি ন্যায় পাম। যিজন নেতাই মহিলা ক'লে, উইমেন এম্পাৱাৰমেণ্ট, সেইটো এটা আপোনালোকৰ ইণ্টাৰভিউ মনত আছে, তিনিবাৰ চাৰিবাৰ পাঁচবাৰ উইমেন এম্পাৱাৰমেণ্টে কথা ক'লে, কিন্তু যেতিয়া উইমেন এম্পাৱাৰমেণ্ট বা মহিলাৰ কাৰণে ন্যায় দিবলৈ সময় আহিলে তেওঁ কিন্তু গুচি গ'ল। আৰু আমি দেখিলোঁ, এখন ফটো পালোঁ ফেচবুকত য'ত সেই বাছখনৰ ভিতৰত তেখেতে আলোচনা কৰি আছে। এজন পাৰ্থমিকৰ প্ৰেচিডেণ্টে কানি কানি মোক কৈছে, অংকিতা, এজন মানুহে তেওঁৰ ঘৰত গাঞ্জা পাইছিলে, গাঞ্জা পাই পেলাই জেলত আছিলে, এতিয়া বেলত ওলাই আহিছে। সেই মানুহজনৰ লগত ৰাহুল গান্ধীয়ে কথা পাতিছে, কিন্তু আমি যিসকলে ভোট কালেক্ট কৰোঁ তেখেতলোকৰ কাৰণে সময় নাই। আৰু তেতিয়া আমাৰ সকলো নেতা কৰ্মীসকলে সিদ্ধান্ত ল'লে, আমাৰ সকলো ৰাইজৰ লগত, আমি যেতিয়া গাঁৱৰ ৰাইজৰ লগত বহিলোঁ, আমি সিদ্ধান্ত ল'লোঁ, আমি দেখিছোঁ কেনেধৰণে যুৱচামৰ নিবনুৱা সমস্যা সমাধান কৰিবলৈ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাই সদায় আগভাগ লয়। আগতে নৰ্থ ইষ্টৰ কথা নকয়ে, অসমৰ কথা নকয়ে, কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি বিহু কওক, অসম কওক, জিলিকি উঠে নেশ্যনেল মিডিয়াত, ইণ্টাৰনেশ্যনেল মিডিয়াত। সেই পদক্ষেপবোৰ লৈছে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া। অৰুণোদয় আঁচনি কওক, ক'ত 850 টকাৰ পৰা আৰম্ভ হৈছিল, এতিয়া 1250 টকালৈ গ'ল। এইবোৰ দেখি আমি অনুভৱ কৰিছোঁ, গাঁৱৰ ৰাইজে আমাক পৰামৰ্শ দিছে কি এতিয়া আমি উন্নয়নৰ গতিধাৰাত আমি লগ দিব লাগে। আৰু সেইবাবে আজি আমি প্ৰাথমিক সদস্য হিচাপে ইয়াত অংশগ্ৰহণ কৰিবলৈ উপস্থিত হৈছোঁ। আজি আমাৰ লগত আমগুৰি জিলা পৰিষদ আহিছে, লিপি দত্ত, খনামুখৰ এপি মেম্বাৰ আহিছে মুন্মী বৰা, ব্লক কংগ্ৰেছৰ প্ৰাক্তন সভাপতি আহিছে, জকাইচুক জিলা পৰিষদৰ প্ৰাক্তন সভাপতি আহিছে পংকজ ভৰালী ডাঙৰীয়া, মণ্ডলৰ সভাপতি আহিছে, আমাৰ মহিলাৰ সভানেত্ৰী আহিছে, যুৱ কংগ্ৰেছৰ দায়িত্বৰ পৰা আজি অব্যাহতি লৈ আমাৰ যুৱসতীৰ্থসকল আহিছে। ঠিক এনেধৰণে শিৱসাগৰৰ চুকে কোণে পৰা আজি ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাথমিক সদস্য হ'বলৈ উপস্থিত হৈছে। মই আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, মই আপোনালোকৰ পৰা আশা কৰিছোঁ যে মোক আপোনালোকে দিহা পৰামৰ্শ দি পেলাই আগবঢ়াই নিব, মোক কাম কৰিবলৈ শিকাব, আৰু কিবা যদি ভুল ক্ষতি হয় মোক ক্ষমা কৰিব। এইখিনিয়ে কৈ মই মোৰ চৌ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ।